বহুদিনেই হ'ল তোমাৰ বাবে একো নিলিখা। তোমাৰ নামৰ কলমটো এৰিছোঁ এতিয়া। আগৰ দৰে নহওঁ মই বলিয়া, ভাগি পৰিছোঁ এই দুনিয়াত। তুমিতো তেনেই চঞ্চল, সেই বুজি নাপাবা ঠাট্টা মস্কৰা। গুচি যাম, চিন্তা নকৰিবা। যোৱাৰ আগত তোমাৰ নামৰ অনুভূতিবোৰ মুচি থৈ যাম। প্ৰতিটো পৃষ্ঠাৰ পৰা হেৰাই যাম অসীমত। তুমি কিন্তু হাত বাউল দি নামাতিবা। অসহ্য বুজিছা, কাৰণো শুনিম তিতা মিঠা মাত। যদি মুখত এটা পেটত আন কিম্ভা। কওঁতে মৰমতে কয়, কিন্তু পিছ দিলেই লাঠি লয়। মই বিচাৰিছিলোঁ মৰমৰ সঁহাৰি, তাৰ পৰিৱৰ্তে সকলোৱে কৰিলে এলাগি। কাঁইটৰ ভয়ত সতেজ ফুলৰ সুবাস দূৰৰ পৰাই লৈছিলোঁ। মাথো এখিলা পাতৰ তলৰ সেই মৰহা ফুল পাহৰ সুবাস বিচাৰি হাবাথুৰি খাইছিলোঁ। তাতো যে কাঁইটে বিন্ধিব ভবাই নাছিলোঁ। কাঁইটৰ বিষে যন্ত্ৰণা দিছে। মানসিক হাৰাশাস্তিবোৰকো বৰ বিষ যেন লাগিছে। সৰু আছিলোঁ, সুখী আছিলোঁ। ডাঙৰ হৈছোন, যিহে দিন কটাইছোঁ। সিক্ত ৰক্তবোৰো ঠাস খাইছে। উতলি আহিব খোজে কলিজাৰ চেকুৰা। তুমিয়েই চম্ভালিবা, কাকো আঘাত নিদিবা। ভাবিছিলোঁ এবাৰ বাস্তৱ নগৰীলৈ তোমাক লৈ আহিম। ভয় লাগে তুমি যদি ভাগি পৰা। অনুভৱ তুমি খুবেই আকলোৱা, হে গুৰুত্ব নিদিবা। মানৱ জাতিৰ মিছা সান্তনা। সপোন দেখিছিলোঁ, অনুভৱৰ দৰে বাস্তৱকো কৰিম সুন্দৰ। পাহৰি গৈছিলোঁ স্বাৰ্থপৰ, মিছলীয়া মানুহৰ বৰ সঁচাই বৰ নীলাজ তুমি। আৰু তোমাৰ প্ৰতি থকা মোৰ ভাল পোৱা দিব খোজে মাথো সুখৰ ছায়া। নিয়তিয়ে নিদিয়ে দেখোন কালিমাৰ বোজা। সেইবাবে ভাবিছোঁ অনুভৱ জনাম তোমাক বিদায়। মোক মাফ কৰিবা।